এতিয়াও যিসকলে অমিত বৃক্ষ আন্দোলনৰ ফটো আপলোড কৰিব পৰা নাই, একেবাৰে ভাল খবৰ এটা আছে। মই তথ্য সহকাৰে আজি আপোনালোকক জনাব লৈছোঁ যে অমিত বৃক্ষ আন্দোলনৰ ফটো আপলোড 21 তাৰিখে ৰাতি 12টালৈকে আপোনালোকে কৰিব পাৰিব। যিসকলে 17 তাৰিখৰ দিনা ফটো মাৰি থৈছিলে আজিলৈকে আপলোড কৰিব পৰা নাই। কিছুমানৰ ভুল হৈছে, কিছুমানৰ খেলিমেলি হৈছে, কিছুমানৰ ধৰক নতুনকৈ আপলোড মানে ৰেড চিন ওলাইছে, মানে ডিলিট হৈ গৈছে, কিবা হৈছে কিবা হৈছে, ফটো কেপশ্যন লোৱা নাই, সকলোখিনি প্ৰব্লেম আজি ছল্ভ হ'ব। আপোনালোকে মই কেনেকৈ গম পালোঁ আপোনালোকক কৈছোঁ, আপোনালোকে নিজেও গম পাই পাৰিব। অমিত বৃক্ষৰ এপছটোৰ ওপৰত এটা হেল্পলাইন নম্বৰ আছে আৰু সেই হেল্পলাইন নম্বৰত মই কল কৰিছিলোঁ আৰু কল কৰাৰ পিছত তাত এটা ফোন ধৰিলে, ফোনটোত এজন তাৰ বিষয়াই ধৰিলে। বিষয়াই ধৰাৰ পিছত তেখেতক মই সুধিলোঁ যে অমিত বৃক্ষ আন্দোলনৰ পইচা পাতি কেতিয়া সোমাব। তেখেতে ক'লে যে অমিত বৃক্ষ আন্দোলনৰ পইচা পাতি সোমোৱাৰ কথাটো তেওঁলোকে নাজানে, সেইটো সম্পূৰ্ণ গভৰ্ণমেণ্টৰ প্ৰচেছ, কিন্তু তেওঁলোকক সেই অমিত বৃক্ষ আন্দোলনৰ এপছটোৰ দায়িত্বত বহাই দিছে আৰু তেওঁলোকে বিভিন্ন ধৰণৰ প্ৰব্লেমখিনি ছল্ভ কৰিছে। তাৰপৰা তেওঁলোকক মই সুধিলোঁ যে এপছটো ডাউন হোৱাৰ মেইন কাৰণটো কি, তেওঁলোকে কৈছে যে ছাৰ্ভাৰ প্ৰব্লেম কিবা কিবি কথা মই এইপিনে আপোনালোকক ক'লোৱেই। আৰু 2 নম্বৰ কথা, তেখেতে ক'লে যে মই সুধিলোঁ যে পইচাটো কেতিয়া পাব, তেখেতলোকে ক'লে যে আমি পইচাটো এতিয়া কেতিয়া পাব ক'ব নোৱাৰোঁ, কিন্তু ছেল্ফ হেল্প গ্ৰুপৰ ফালৰ পৰা যদি কৰিছে, ছেল্ফ হেল্প গ্ৰুপৰ ফালৰ পৰা 1খনকৈ ফৰ্ম আহিব আৰু সেই ফৰ্মখন পূৰাব লাগিব, পূৰালে সেই পূৰোৱাৰ পিছতহে পইচাটো পাব। আৰু তেখেতলোকৰ ফালৰ পৰা আৰু এটা কথা কোৱা হ'ল যে অমিত বৃক্ষ আন্দোলনৰ এপছৰ যিটো ফটো আপলোডৰ যিটো সমস্যা, ফটো আপলোড যিসকলে কৰিব পৰা নাই বা যিসকলে ফটো আপলোড কৰি দিছিলে সেইসকলৰ এৰৰ আহিলে, মানে ৰেড আহিলে, মানে কিবা কাৰণে ভুল হৈ গ'ল, সেইসকলে আজি ৰাতি মানে 21 তাৰিখে ৰাতি 12টা বজালৈকে আপোনালোকে ফটো আপলোড কৰিব পাৰিব। ভাল খবৰ দি থৈছোঁ, আপোনালোকে 21 তাৰিখে ৰাতি 12টালৈকে ফটো আপলোড কৰিব পাৰিব। আপোনালোকক এইটো এটা জনাই লৈছোঁ আৰু কেনেকৈ আপলোড কৰিব কৈ লৈছোঁ। আৰু আপোনালোকে পইচা পাব আৰু আপোনালোকক এটা সময়সীমা দিয়া হৈছে, আজি সময় বঢ়াই দিলে, অমিত বৃক্ষ আন্দোলনৰ যিটো ফটো আপলোডৰ সময়সীমা 21 তাৰিখ কৰি দিলে, হৈ গ'ল, ইনফৰ্মেশ্যন পাই গ'ল। এতিয়া শুনক আৰু ভিডিঅ'টো আপোনালোকে চাই, আকৌ কৈছোঁ যিসকলে ভিডিঅ'টো চাই, ভিডিঅ'টো ভাল পায় আৰু মোক লাইক কৰে কিন্তু ছাবস্ক্ৰাইবটো নকৰে, লাইক কৰা মানে মোক ছাবস্ক্ৰাইব কৰিলে কি আহে যে আপোনালোকৰ অকণমান ছাপৰ্টৰ অকণমান মৰমত আৰু ভিডিঅ' বনাবলৈ উৎসাহ পাম। যিসকলে লাইক কৰে সেইসকলে ছাবস্ক্ৰাইবটো কৰি দিব নে কি কয়। আৰু এতিয়া আহিব মেইন কথালৈ, অমিত বৃক্ষ আন্দোলনৰ 200 টকা 21 তাৰিখলৈকে পাব, আজি ডেটলৈকে ফটো আপলোড কৰক। আৰু যিসকলে কৰা নাই, মই এটা ভিডিঅ' বনাইছিলোঁ, আকৌ সমালোচনা নকৰোঁ, বাৰ বাৰ সমালোচনা কৰিলে চৰকাৰে বেয়া পাব বুলিব, এই ল'ৰাটো কি হৈছে। 2টা ৰেকৰ্ড গঢ়িলে আজি কৈছোঁ অমিত বৃক্ষ আন্দোলনৰ 2টা ৰেকৰ্ড, 1 কোটি পুলি ৰোৱা ৰেকৰ্ড, 90 লাখ পুলি মৰা ৰেকৰ্ড, 1 কোটি মানুহৰ নহ'লেও লাখ লাখ মানুহৰ একেদিনাই মগজ বেয়া হোৱা ৰেকৰ্ড, আৰু বাই ভনীৰ লতি গতি ভাগিনৰ মূৰৰ কামোৰণি গম পালেই। আকৌ কৈছোঁ অমিত বৃক্ষ আন্দোলনৰ লাষ্ট ডেট 21 তাৰিখ 12টা বজাত, যিসকলে ফটো আপলোড কৰা নাই কৰি লওক। ভিডিঅ'টো জাষ্ট সৰুকৈ বনাইছোঁ, ইনফৰ্মেটিভ, মই জাষ্ট ফোন কৰি তেওঁলোকক পইচা পাতি কেতিয়া দিব জানিবৰ কাৰণে ফোন কৰিলোঁ। পইচা দিব কিন্তু আপডেট অহা নাই, আপোনালোকে ছেল্ফ হেল্প গ্ৰুপত আছে যদি কিবা তেওঁলোকৰ ফালৰ পৰা আপডেট আহিব, কিন্তু এতিয়া কোনো ধৰণৰ ফৰ্ম বা কেনেকুৱা ধৰণৰ কিবা অহা নাই। মোক এই বস্তুটো মই কোনো ইউটিউব চেনেলৰ পৰা চাই কোৱা নাই, মই তথ্য সহকাৰে ফোন কৰিছোঁ, ফোন কৰাৰ পিছত মই আপোনালোকক ফোন কৰাৰ ৰেকৰ্ডিংটো নলগাওঁ, ৰেকৰ্ডিংটো বিভিন্ন কাৰণে লগাব নোৱাৰোঁ, মই যে ফোন কৰিলোঁ, কেইমিনিট কথা পাতিলোঁ চাই লওক এইটো নম্বৰ, মই কথা সম্পূৰ্ণ পাতি মেলি আপোনালোকক মই যিসকল যিবোৰ কথা পাতিছোঁ সেইখিনিকে আপোনালোকক জনাইছোঁ। যদি ভিডিঅ'টো ভাল পাইছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব, আৰু লাইক কৰিলে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ, আকৌ ভিডিঅ' আহি আছে।